আৰু এই বিষয়টোত আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছোঁ। বন্ধ কৰি দিয়া হ'ব নামৰূপ সাৰ কাৰখানাৰ দ্বিতীয় গোট, আৰু এই সাৰ কাৰখানাৰ দ্বিতীয় গোট বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। সবিশেষ টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ ৰাখিছোঁ যে বন্ধ কৰি দিব নামৰূপ সাৰ কাৰখানাৰ দ্বিতীয় গোট। অনেক ব্ৰেকিং নিউজ আহি পৰিছে, সাৰ কাৰখানাৰ দ্বিতীয় গোট বন্ধ কৰি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কাৰখানা কৰ্তৃপক্ষই। সাৰ কাৰখানা কৰ্তৃপক্ষৰ চৰম সিদ্ধান্ত। কাৰখানা অধ্যক্ষৰ পৰিচালন সঞ্চালকে দ্বিতীয়টো গোট বন্ধ কৰাৰ বাবে কুচকাৱাজ চলাইছে বুলি খবৰ আহি পৰিছে। ইতিমধ্যে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, এই কুচকাৱাজৰ পাছতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। দ্বিতীয়টো গোট বন্ধ কৰাৰ বাবে টুইট কৰিছে খোদ পৰিচালন সঞ্চালক। খোদ পৰিচালন সঞ্চালকগৰাকীয়ে টুইট কৰিছে আৰু গোটটো বন্ধ কৰাৰ খবৰ চৰ্চালৈ অহাৰ পাছতে এতিয়া জাগোৰ খাই উঠিছে ৱৰ্কাৰ্ছ ইউনিয়নকে ধৰি বিভিন্ন দল সংগঠন। সাৰ কাৰখানা কৰ্তৃপক্ষৰ সিদ্ধান্তক বিৰোধিতা কৰিছে বহু দল সংগঠনে। ইতিমধ্যে কাৰখানা অধ্যক্ষ আৰু পৰিচালন সঞ্চালকে এই কাৰখানাৰ দ্বিতীয় গোট বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ বিৰুদ্ধে এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। আমি তোমাৰ দৃশ্যাংশ দেখুৱাইছোঁ, এয়া নামৰূপ সাৰ কাৰখানাৰ দৃশ্যাংশ। আৰু নামৰূপ সাৰ কাৰখানাৰ দ্বিতীয় গোট বন্ধ কৰি দিয়াৰ সিদ্ধান্তৰ পাছতে এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। কথাখিনি ওলাই আছে দ্বিতীয় গোটটো বন্ধ, কিন্তু বন্ধ হ'লে নাৰ ওপৰত বেলেগ এটা ইয়াৰ এটা বিৰূপ এটা প্ৰভাৱ পৰিব, এইখিনি স্পষ্ট এটা কথা। কাৰণ এতিয়া দেখিছোঁ তৃতীয় গোটটোৱে বিশেষ এটা উৎপাদন দিব পৰা ক্ষমতা নাই। ইয়াৰ খুব বেছি আটাইতকৈ 100% চলিলেও 900 মেট্ৰিক টন দিব, কিন্তু প্ৰতিদিনা আমাৰ প্ৰয়োজন 1200 মেট্ৰিক টন হয়। 1200 মেট্ৰিক টনৰ সাৰ উৎপাদন হ'লে নামৰূপ সাৰ কাৰখানা আৰ্থিকভাৱে কিছু চলাই যাব পৰা অৱস্থা থাকে। তেনে ক্ষেত্ৰত যদি এটা প্লাণ্ট আঁতৰি যায়, আঁতৰি গ'লে 3 নম্বৰ প্লাণ্টৰ গোটটোৱে এইখিনি মানে ক্ষতিপূৰণ কৰিব নোৱাৰে, এইখিনি স্পষ্ট কথা। আৰু তেতিয়া নিশ্চয় এটা বিৰূপ এটা প্ৰভাৱ পৰিব, চৰকাৰৰ ক্ষেত্ৰতো পৰিব। চৰকাৰে নিশ্চয় কিছু ইউৰিয়া যিখিনি আমাৰ উৎপাদন হয় গোটেই ভাৰতবৰ্ষৰ ভিতৰত আটাইতকৈ কম ৰেটত আমি বিক্ৰী কৰা হয়। ইণ্টাৰনেশ্যনেল প্ৰাইচটো ক'বই নালাগে, বৰ্তমান দেশখনে ইউৰিয়া যথেষ্টখিনি প্ৰায় 90 লাখ মেট্ৰিক টন মান বাহিৰৰ পৰা আনে। নিশ্চয় দুইটা বৰ্তমান যদি দ্বিতীয় গোটটো যদি বন্ধ নকৰে, তেতিয়া দুইটা লগ লাগি নিশ্চয় 3 লাখৰ ওচৰাচুৰি প্ৰডাকশ্যন এটা কৰি গৈ থাকে। হ'লে সেইখিনি নিচিনা আন্তৰ্জাতিক বজাৰত যিটো চৰকাৰৰো লাভ হ'ব, আৰু এই স্থানীয়ভাৱে ইয়াত যিখিনি কাম বন কৰি আছে মানুহৰ, আৰু নামৰূপ গোটেই নামৰূপখনত এটা বিশেষ এটা প্ৰভাৱ পেলাই আছে, এইখিনি কিন্তু ভালেখিনি মিলা নহৈ যাব বুলি আমি ভাবিছোঁ। এইটো